কলি যুগত মানুহে ধন টাকা পয়সা ঐশ্বর্যরে আঠ্যবন্ত হব, সেই সম্পদরে তেওঁ চহকী হৈ থাকিব। তার পিছতো কিন্তু তেওঁ টকা লাগে, পয়সা লাগে, ঐশ্বর্য লাগে বলে চিঞৰি থাকিব। অসমত এনে এখন গাঁও নাই, এনে এখন নগৰ নাই, চহৰ নাই যত ভাগৱত অনুষ্ঠান অনুষ্ঠিত হোৱা নাই। এই ভাগৱতৰ তাৎপর্য আছে, বিশেষকৈ কলিযুগত ভাগৱত অনুষ্ঠান অনুষ্ঠিত কৰাৰ লগে লগে আমাৰ সমাজখন সুপৰিশীলিত হ'ব পাৰে। সেই অৰ্থত আমাৰ ভাগৱত শ্রবণ কীর্তনের পরিবেশ এক পরম্পরাত পরিণত হয়ে আহিছে। বর্তমান আমার চারিওফালে যা সমস্যা আমি দেখা পাইছো, সেই সমস্যার মাজত ভাগবত অনুষ্ঠানের কেনেদরে প্রাসঙ্গিকতা আছে সেই সন্দর্ভত একটা সাধু কথা মনত পড়েছে, সেই সাধুটো কবলৈ লৈছো। সেই সাধুটো হৈছে মহাভারতের সাধু। রজা যুধিষ্ঠিরে যিদিনা স্বর্গলৈ যোৱাৰ মন মেলিলে, তেতিয়া তেওঁৰ চাৰি ভাতৃক মাতি আনি কলে, তোমালোকে ধৰাধামৰ অৱস্থা ভালকৈ লক্ষ্য কৰি আহা, তাৰপিছতহে আমি স্বৰ্গলৈ যোৱাৰ উদ্যোগ গ্ৰহণ কৰাটো উচিত হ'ব। তেতিয়া চাৰি ভাতৃয়ে জ্যেষ্ঠ ভাতৃ যুধিষ্ঠিৰৰ কথা মানি ল'লে, তেওঁলোকে চাৰিদিশলৈ গতি কৰিলে। ভীম গ'ল উত্তৰলৈ, অর্জুন গ'ল দক্ষিণলৈ, নকুল গ'ল পশ্চিমলৈ, আৰু সহদেৱ গ'ল পূবলৈ। কিছুদিনৰ পিছত চাৰিও ভাতৃ ঘূৰি আহিলে আৰু প্ৰত্যেকে আহি নিজৰ নিজৰ বৃত্তান্ত জ্যেষ্ঠ ভাতৃৰ সন্মুখত দাঙি ধৰিলে। প্ৰথমতে ভীমে আহি ক'লে, দাদা, আপোনাৰ নিৰ্দেশ অনুসৰি মই ধৰাধামৰ অৱস্থা ভালকৈ লক্ষ্য কৰি আহিলোঁ। প্ৰায়বিলাকতে মই ভাল কথাই ভাল পৰিৱেশেই দেখা পাইছোঁ, কিন্তু তাৰ মাজত এটা আচৰিত কথা দেখা পালোঁ। সেইটো হ'ল এগৰাকী তিৰোতা মানুহে এডিঙিলৈকে পানীত পোত খাই থকাৰ পিছতো তেওঁ কৈছে, পানী লাগে, পানী লাগে, পানী লাগে। তাৰপিছত অৰ্জুনে আহি তেওঁৰ বিৱৰণ দাঙি ধৰি জ্যেষ্ঠ ভাতৃৰ সন্মুখত ক'লে, দাদা, ময়ো আপোনাৰ নিৰ্দেশ অনুসৰি ধৰাধামৰ অৱস্থা ভালকৈ লক্ষ্য কৰি আহিলোঁ। চাৰিওফালে ময়ো ভাল পৰিৱেশকে দেখা পালোঁ, কিন্তু তাৰ মাজত ময়ো এটা আচৰিত কথা দেখা পালোঁ। মই দেখা আচৰিত কথাটো কি, যে এজনী মহে, ক'লা মহে পথাৰত সন্মুখেৰে ঘাঁহ খাব লাগে, তাকে নকৰি পিছফালে মুখখন গুজি ঘাঁহ খাই আছে। তৃতীয়তে নকুলে আহি ক'লে, দাদা, আপুনি দিয়া নিৰ্দেশ অনুসৰি ময়ো ধৰাধামৰ অৱস্থা তন্ন তন্নকৈ লক্ষ্য কৰি আহিলোঁ, সকলোতে ময়ো ভাল পৰিৱেশকেই দেখা পাইছোঁ, কিন্তু তাৰ মাজত ময়ো এটা আচৰিত কথা দেখা পালোঁ। তেতিয়া যুধিষ্ঠিৰে নকুলক সুধিলে, তুমি দেখা আচৰিত কথাটো কি? নকুলে ক'লে, মই দেখা আচৰিত কথাটো হ'ল, এজনী গাই গৰুৱে মৰমতে পোৱালিটোক চেলেকি থাকোঁতে থাকোঁতে কামিহাৰ উলিয়াই দিছে, শেষত পূবৰ পৰা সহদেৱ আহিলে। সহদেৱেও আহি ৰজা যুধিষ্ঠিৰক তেওঁৰ বৃত্তান্ত দাঙি ধৰিলে, ক'লে, দাদা, মোৰ অগ্ৰজকসকলে যিদৰে সকলোতে ভাল পৰিৱেশ দেখা পাইছে, মই কিন্তু তাৰ ওলোটা পৰিৱেশ দেখা পাইছোঁ। চাৰিওফালে মই কটাকটি মৰামৰি বিভীষিকাময় পৰিৱেশ দেখা পাইছোঁ, অৱশ্যে তাৰ মাজতে এটা অদ্ভুত কাৰ্য ময়ো দেখা পাইছোঁ। তেতিয়া যুধিষ্ঠিৰে সহদেৱক সুধিলে, সহদেৱ, তুমি দেখা অদ্ভুত কাৰ্যটো কি? তেতিয়া সহদেৱে ক'লে, মই দেখা অদ্ভুত কাৰ্যটো হ'ল, মৰুভূমিৰ মাজত পদুম ফুল ফুলি আছে। অৰ্থাৎ মৰুভূমি নিৰস শুকান, কিন্তু তাৰ মাজতো পদুম ফুল ফুলি থকা দৃশ্য দেখা পাইছে সহদেৱী। সেয়া যে আমাৰ ক'বলৈ মন গৈছে, চাৰিওফালে হত্যা বিভীষিকাময় পৰিৱেশে এতিয়া আমাৰ সমাজক আচ্ছন্ন কৰি ৰাখিছে, তাৰ মাজতো যি এই ভাগৱত পাঠ অনুষ্ঠান অনুষ্ঠিত কৰিছে, ইও এক মৰুভূমিৰ মাজত ফুলি উঠা পদুমৰ দৰে কাৰ্য বুলি বিবেচিত হৈছে।
এই সাধুটোৰ কিন্তু তাৎপৰ্য আছে। প্ৰথম ভীমে যি দেখিলে সেই কথা আমাৰ সমাজত সাধাৰণতে প্ৰতিফলিত হৈ থাকে। যুধিষ্ঠিৰে তাৰ ব্যাখ্যা কৰি কৈছিলে যে ভীমে দেখিছিলে এগৰাকী তিৰোতা মানুহে এডিঙি লৈকে পানীত থকাৰ পিছতো পানী লাগে বুলি চিঞৰি আছে। অৰ্থাৎ কলিযুগত মানুহে ধন টকা পইচা ঐশ্বৰ্যৰে আধ্যবন্ত হ'ব, সেই সম্পদৰে তেওঁ চহকী হৈ থাকিব, তাৰপিছতো কিন্তু তেওঁ টকা লাগে, পইচা লাগে, ঐশ্বৰ্য লাগে বুলি চিঞৰি থাকিব। যুধিষ্ঠিৰে ক'লে এয়া কলিযুগৰ ধৰ্ম, কলিত মানুহৰ স্বভাৱ তেনেকুৱা হ'ব। অৰ্জুনৰ কথাখিনি ব্যাখ্যা কৰি কৈছিল, অৰ্জুনে দেখিছিল যে এজনী ক'লা মহে সন্মুখেৰে ঘাঁ খাব লাগে, তাকে নকৰি পিছফালে মুখখন গুজি ঘাঁ খাই আছে। যুধিষ্ঠিৰে ব্যাখ্যা কৰি ক'লে এয়াও কলিযুগৰ মানুহৰ চৰিত্ৰ, কলিযুগত মানুহৰ স্বভাৱটো তেনেকুৱা হ'ব, সোঁফালে যিমান পাৰে ধন ঘটিবই, পিছফালেও হাতকেইটা দি ধন ঘটা কাৰ্যত ব্ৰতী হৈ থাকিব। তৃতীয়তে নকুলৰ কাৰ্যটোৰ ব্যাখ্যা কৰি ক'লে নকুলেও যথাৰ্থ কথাকেই লক্ষ্য কৰিছে। অৰ্থাৎ এজনী গাই গৰুৱে মৰমতে পোৱালিটোক চেলেকি থাকোঁতে থাকোঁতে কামিহাৰ উলিয়াই দিছে। যুধিষ্ঠিৰে ক'লে কলিযুগত এনেকুৱা অৱস্থাৰ সৃষ্টি হ'ব, কোনো শক্তিশালী পুৰুষে বা ৰজাই প্ৰজাক মৰম দিয়াৰ চলেৰে, টোপ দিয়াৰ চলেৰে কামিহাৰ উলিয়াই দিব। আৰু সহদেৱৰ কথাটো আমি প্ৰথমতেই আপোনালোকক ব্যক্ত কৰিছোঁ। সমাজত বিভীষিকাময় পৰিৱেশ থাকিব পাৰে, তাৰ মাজতো সন্ত সাধুৰ উদ্ভৱ হ'ব। সেই সন্তসকলে, সাধুসকলে, ভকতসকলে এইদৰে ভগৱন্তৰ গুণকীৰ্তন কৰাত ৰত হৈ থাকিব। তাৰ উদাহৰণ সাতদিনীয়া ভাগৱতৰ শ্ৰৱণ কীৰ্তন পৰিৱেশ, আৰু এই পৰিৱেশেহে আচলতে আমাক কলিযুগৰ পৰা পৰিত্ৰাণ দিব পাৰে।